হেল্ল' এণ্ড ৱেলকাম টু মাই চেনেল ট্ৰেভেলিং উইথ মি। কামত অলপ বিজি আছোঁ, তাৰ কাৰণে ভিডিঅ' বনাব পৰা নাই। বাট দিছ উইক মানে ছেটাৰডে এণ্ড ছানডে মই গৈ আছোঁ বঙাইগাঁও এখন গাঁৱত। গাঁওখনৰ নাম হৈছে কাকৈজানা। কিয় গৈ আছোঁ কাকৈজানা? কাকৈজানাত পোৱা যায় আমাৰ অসমৰ প্ৰাউড, ইণ্ডিয়াৰ প্ৰাউড ৱৰ্ল্ড টপ 25 এণ্ডেঞ্জাৰ্ড স্পিচিজ গল্ডেন লেংগুৰ, অৰ্থাৎ সোণালী বান্দৰ। চ' আপোনালোকক মই তালৈ লৈ যাম নেক্সট উইক। পিছে আপোনালোকে চাইছেনে নাই গল্ডেন লেংগুৰ? যদি নাই দেখা সেই ভিডিঅ'খন চাওক। এটা সৰু ভিডিঅ' বনাইছোঁ গল্ডেন লেংগুৰৰ ওপৰত। আৰু নেক্সট উইক আপোনালোকক লৈ যাম মই বঙাইগাঁৱত, আৰু তাত আপোনালোকক লাইভ দেখাব ট্ৰাই কৰিম গল্ডেন লেংগুৰ। চ' আপোনালোকে চাব এই ভিডিঅ'খন, যদি ভাল লাগে লাইক কৰিব, যদি কিবা সুধিব লাগে কমেণ্ট কৰিব, আৰু প্লিজ ছাবস্ক্ৰাইব দি চেনেল। থেংক ইউ।